নাই নাই, বলছোন মই বাহিৰলৈ যাওঁ, তোৰ লগত অলপ মোৰ কথা আছে। আমি অকণমান বাহিৰৰ পৰা আহি আছোঁ ৰ'ব। অঁ যোৱা যোৱা। মোক বচা ভাই, মোক বচা। আৰে ভাই মই আছোঁ, তোৰ লগত মই আছোঁ, এতিয়া চিন্তা কৰিম আৰু কিবা কৰিম নহয়। আৰে বলচোন কলৈ? মোলৈ বলচোন। মোৰ মৰিবলৈ মন নাই ভাই, মোৰ মৰিবলৈ মন নাই। চিন্তা নকৰিবি নে, মই আছোঁ, বলচোন বল। গাড়ী ঘোঁৰা কিবা আছে নে নাই? কি গাড়ী ঘোঁৰাৰ কথা কৈছে? চাৰি পাঁচখনকৈ গাড়ী চলি আছে। ঘৰ কি ঘৰৰ কথা কওঁতে? চাৰি পাঁচঠাইতকৈ ঘৰ আছে। দোকান পোহাৰ কি দোকান পোহাৰৰ কথা কওঁতে? চাৰি পাঁচ ঠাইত দোকান চলি আছে। বেমাৰ আজাৰ কি বেমাৰৰ কথা কয়? চাৰি পাঁচটাকৈ বেমাৰ চলি আছে। কলেৰা, মেলেৰিয়া, টিবি, হাঁপানী আৰু বহুতো। কি কয়? হয় তেনেহ'লে আপুনি বিয়া কৰক। কি কওঁ?